বহুত ডাঙৰ ঘটনা হৈছে গম পোৱা নোপোৱা কথাবিলাক হেয়া পাত্তা নিদিয়ে নহয় আরে মই বাহিৰত ঘূৰি ফুৰা মানুহ দহজন মানুহ লগ পাওঁ জানো ন কি হ'ব পাৰে কি নহ'ব পাৰে কথাবোৰ পাত্তা দিয়া পিছত পস্তাবা মোক কিন্তু নকবা কি কথা শুনিব লাগে অ তোৰ কলিতা পুলিচৰ কথা কি হ'ল কলিতা পুলিচৰ হোৱা নাই এতিয়ালৈকে সোনকালেই যে হ'ব সেইটো খাটাং দেৱতেৰিকা ৰবা যাওঁ বুলি যাবা নৰি নহয় নতুন চৰকাৰ দুর্নীতিগ্রস্ত টপ অফিসারের পর আমার দরে অফিসারক লাগি সকলকে সন্দেহর আওতা টানছি সেই টপা মরম লগা পুলিশের নামত কলঙ্ক মা কসম কলিতার অপরাধ কি আহা হবু দা তুমি কি মেন বকি থাকা আটা কাম করিম দা মই যিখান থানার গাড়ি ঘুরি ফুরু অ সিটি হন্ডা খান আর হাখানতে তোমাক যাই লইম দা অ হবু দা অ অথ অথ বাপরে বাপ সিঙা জকদরে একেবারে ফোনটো থবাই নকুজে গুলদা কাকুতি দা শ্রীমতী ফোন হ মা কসম কি কামুরে কোট কামুরিলে নকপুদ কাকুতি দা বুঝছি না নাই বুঝা কলে হে বুঝিম মিসেস এতে তুল মিসেস ইয়া লৈ আহিব এই নাহিলে নহয় নে নহয় হে হে পূজা সাবাক লৈ আইবা গুছি ও এয়া বাৰু কথাটো ক'লেগে নাই নাই মই নিজে চাই আহোঁ এবাৰ এয়াৰ ওপৰত বিশ্বাস নাই নহয় আচ্ছা কলিতা তই কোৱাটাৰ নাপাওঁ নেকি কোৱাটাৰ পাওঁ তলৰ অফিচাৰখিনিৰ কাৰণে ভাল এই আমাৰ দৰে ডাঙৰ ডাঙৰ অফিচাৰবিলাকৰ কাৰণে এভেইলেবল নহয় এই ছয় সাতটা আপোনাৰ ৰুম লাগিল তাতে চকীটা থকা ৰুম গেৰেজ আপোনাৰ সেই ঘৰতে অফিচটো কিন্তু আমাৰ কাৰণে এইগিলাখান এভেইলেবল নহয় অৱশ্যে আমি ওপৰ লেভেলত লিখিছোঁ আচ্ছা কলিতা যদি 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 তই আমার ঘর এৰিব লাগা হয় তেতিয়া তই কি কৰিবি আপনার ঘর এৰি কি মই মল্লি হব নেৰো নেৰো মই আপনার ঘর নেৰো বিয়া করে প্রথম মই এই ঘরতে সুমেছো লড়া সোয়ালি পড়া শুনা ডাঙা দিগাল মই এতাই করাম ইয়াতে ও হ্যাঁ তোর বিয়া বাৰু মই এতে পাতিম কিহতর বিয়া বাৰু ইয়াতে পাতিবি দেত্তেৰি কাকুতি দা আপনি আকু চিন্তা নকৰিব আপনালোকর মৰম সেনা হোক মই কেতিয়াও অনাদার নকৰো অন্তত এই কলিতা পুলিছে আৰু এটা কথা শুনক নাতি নাতিনীৰ বিয়া চাগে ইয়াতে পাতিবি নাই সৰু হৈ থাকিলে নাপ্ৰ সোনকালে ডাঙৰ দীঘল হ'লে ইয়াতে পাতিম আৰু কথা এটা মই কওঁ আপোনাক মোৰ বিৰুদ্ধে যদি আপোনাক কোনোবাই লগাইছি সিহঁতক মই লকাবত নি এনকি কুঁহিয়াৰ চেপা দিম জীৱন ভৰ সিহঁতে লকাবত সোমাই থাকিব ওলাই আহিব নোৱাৰিব মই এতিয়া আহোঁ তাক মোৰ ডিউটিত যাব দেৰি হৈছে আৰু বা কিমান কেছ আছে থানাত মই আহোঁ হেল্ল' মই মিছেছ বৰাই কৈছোঁ আপুনি কোনে ক'লে বাৰু মাম ৱ মামণি তইনো বাৰু মোৰ মাতটো চিনি পাব নালাগেনে অঁ অৱশ্যে হয় বহুদিন কথা পতা নাই নহয় লগো পোৱা নাই ভাল ভাল তহঁতৰ পিছে ভালনে অঁ এই তই কচোন বাৰু ইমান দিনৰ মূৰত কি মনত পৰিনো তই মোলৈ ফোন কৰিলি অসুখ কা কি অসুখ তোৰ চকু অসুখ কেতিয়া এপইণ্টমেণ্ট আছে এ হ'ব আহিবি কেলে আমনি পা মোক কষ্ট অ' মোৰ কষ্ট অকণো নহয় নহয় কি ক'লি অঁ আছে এখেত আছে ৰন্ধা বহা অ' এখেতে কয় আকৌ এ হ'ব দে আহিবি অঁ থওঁ দে হেই আলহী আহিব নহয় কোন আলহী ডাক্তৰ এপইণ্টমেণ্ট পালেই আহিব চকু দেখুৱাব হেনো হেৰা মোৰ গাটো বৰ ভাল নহয় হে কিবা অসুখ অসুখ লাগিয়েই আছে সেইকেইদিনতে বেমাৰ আৰম্ভ হয়েই নেকি হেয়া বেমাৰ আৰম্ভ হ'লেই নহয় ঘৰলৈ আলহী আহিব পায় কি নাপায় তেখেতে বেমাৰ আৰম্ভ হয় ঘৰলৈ অহা আলহী সাক্ষাৎ দামোদ ভালকৈ এসাঁজ খুৱাই পিন্ধাই পঠিয়াব পাৰিলে আশীৰ্বাদ পোৱা যায় নাই তেখেতে ভয়তে বেমাৰ আৰম্ভ কৰি ল'লেই মই কাম কৰি কৰি মৰিব লাগিব এতিয়া ঠেঙৰ ওপৰত ঠেং তুলি খাব তেখেতে
কিমান দিনৰ মূৰত ভনীজনী আহিবলৈ ওলাইছে? কোন আহিব বুলি কলে? মোৰ মামা ছোৱালী। মা ৰবচোন ৰবা, মই বাৰু আগতে লগ পোৱা নাই নেকি? নাই পোৱা। তাই নঙলামুখৰ মামা ছোৱালী। লগত গিৰিয়েক ল'ৰা ছোৱালীও আহিব নেকি? তাই বিয়াই হোৱা নাই, ল'ৰা ছোৱালী গিৰিয়েক এইবোৰ ক'ৰপৰা আহিব? বিয়া হোৱা নাই মানে? তাই দেখাত বিৰাট ধুনীয়া আছিল। ডাক্তৰ ইঞ্জিনিয়াৰ এইবোৰ বিচাৰোঁতে বিচাৰোঁতে বয়স ঘটি দিলে, শেষত পিয়ন চকীদাও নোলালে। এতিয়া চিৰকুমাৰী হৈ তাই টেট মাষ্টৰ। নাপায় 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 বুজিছা, চিৰকুমাৰী হৈ থাকিব নাপায়, পিছত জমৰ ওচৰত জবাবদিহি হ'ব লাগিব। বাৰু ঠিক আছে, ইমান দিনৰ মূহুৰত ফুলখালি ছোৱালী এজনী আহিব, মোৰ বেমাৰ হোৱাৰ কথা আছিল যদিও আজিৰ পৰা আৰু নহয়, বুজিছে? তেতিয়াহ'লে আপুনি তৰি তৰকাৰীবিলাক ভালকে বনাব, তাই নিজেও খুব ভাল ৰান্ধনি নহয়? তাই যদি কিবা কাৰণত আমাৰ ঘৰত খোৱা বস্তুবিলাক বেয়া পায়, মই কিন্তু খুব লাজ পাম। তুমি চিন্তাই নকৰিবা, মই আজিৰে পৰা একেবাৰে টিভিৰ ওচৰত গোচ মাৰি বহি ল'ম নহয়। টিভিৰ সন্মুখত আকৌ কিয় বহিব লাগিব? আধুনিক ৰন্ধন প্ৰণালীবোৰ চাই চাই সেইটো ফৰ্মুলাৰে বনাই খুৱাম, দেখিবা। নকৈছো, ফুলফালিৰ পিঠিত 10 গুৰ মাৰিলেও মোৰ হাতে বনোৱা খানা নেৰিব, বুজিছা? হ'ব। কথাটো কোনে বা নাই, কিবা এটা ভাবি পেলাই ক'বলৈ কৈছো, নাই মানে এতিয়ালৈকে সোমাই অহা নাই নহয়। কি আড্ডা মাৰি আছে চাগে, ঠিক নাই নহয় বাৰে বিং কৰা। আজি নক'ব লাগিলে আহক, সোমাই দিম মই ভালকে। হাৰা, এই মোৰ মোবাইলটোত এম্বুলেঞ্চৰ নাম্বাৰটো ছেভ কৰা আছিল, কি হ'ল জানো? মই কেনেকৈ জানো, নিজেহে জানিব। তাকেইতো, কিয় লাগে এম্বুলেঞ্চৰ নাম্বাৰ, কাক লাগে? নহয় নহয়, কলিতাক লাগিলেহেঁতেন, ভাগ্য ভাল। মই হেমন্ত কাকতিয়ে তাল বুজি পাওঁ কাৰণে মই কথাটো তাক টেকেল কৰি ক'লো, আৰু তুমিও বিপদৰ পৰা বাচি গ'লা। হেৰি, আচল কথাটো ক'লে নে নাই সেইটো কওক। ক'লো। ক'লে? অঁ। কি ক'লে? কলিতাৰ প্ৰেচাৰ ডাউন কৰি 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 মই সুবিধা বুজি সময়ৰ হৰ মাৰি দিলোঁ আৰু কলিতাক সুধিলো, আচ্ছা কলিতা, তই যদি আমাৰ ঘৰ এৰি যাব লগা হয় তেতিয়া তই কি কৰিবি? তেতিয়া কি ক'লে? নিজে দেখোন খিৰিকিৰে এনেকুৱা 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 কৰি জুমি চাই আছিলে, তেতিয়া শুনা নাছিলা? অ', ইমান দিনলৈকে আমাৰ ভাড়া ঘৰতে থাকিব, সব দোষ তোমাৰ। ৱা, মোৰ আকৌ কি দোষ? কিয় নহ'ব, আমাৰ মৰমবিলাক নি কলিতাক দিছিলা নহয়, এতিয়া মৰমৰ সুততি ঘৰ এৰি নাযায়। মোৰহে দোষ হ'ল, নিজৰ দোষ নাইয়ে, মইহে মৰম কৰিছিলোঁ, নিজে মৰম কৰাই নাছিল। হেৰি, আপুনিয়ে দেখোন কলিতাক মাতি আনি বৰ ঘৰত পীৰা পাৰি বহুৱাই মাছে মঙহে খুৱাইছিল, হা? সেইবোৰ হ'লে নেদেখে, নিজৰ দোষটো কেতিয়াও নেদেখে লোকৰবোৰ চকুৰ আগত। মই সেইবোৰ নাজানো, মুঠতে কলিতাক ঘৰ খালী কৰাওক। হাৰা, মোৰ হাতত এনেকুৱা সুবুদ্ধিৰ বান আছে নহয়। কি? হা, প্ৰথমতে বীৰা মেলি দিম। নগ'লে? বান্দৰ কেঁকোৱা মেলি দিম। তেতিয়াও নগ'লে? চিন্তা কৰি চাব লাগিব। নাযায়? নাযায়। এবাৰ নিমখৰ সোৱাদ পোৱা গৰুৱে যেনেকৈ গোহালি নেৰে, আমাৰ পৰিয়ালৰ মৰম চেনেহ পোৱা এই কলিতাই বোলে ঘৰ নেৰে। মা কসম, আপোনাৰ কিবা সন্দেহ আছে? জানো নহয় আপোনাৰ পাৱাৰ আছে বুলি। কি পাৱাৰৰ কথা কয়ে? মা কসম, কলিতা পুলিচৰ পাৱাৰৰ কথা আপুনি নাজানে, থানাত মোক চবেই ভয় কৰে। চোৰ নকৰা মানুহক আমি চোৰ বুলি ধৰিব পাৰোঁ আৰু চোৰ কৰা মানুহক আমি এৰি দিব পাৰোঁ, কি বুলি ভাবছি? গুড নাইট ফাস্ট কার্ড পড়াই সে ধ্যান হটানে ওয়ালে মচ্ছরো কো করে ফটক সে ফুর নেরোলেক সুরক্ষা চকি অর নথিং ওয়াইল্ডস্টোন কোট টিভিএস এক্সএল 100 আইডিয়া 4G প্রেস্টিজ প্রেসার কুকার এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ বিগ বাজার মুঠত ফাইন্যান্স টিভিএস আপাচি আরটিআর এভরিডে মশলা ফিউশন সানফ্রেশ ডেয়ারি হোয়াইটনার সাইকেল পিওর আগরবাতি আর নিহার জেসমিন। আরে দাদা, ক
এনেকে বাৰু পেপাৰ পহি সময় কটালে কেনেকে হয়? ঘৰখনত কি হৈছে কি নাই খবৰ লবা? কৈ যা। পিছফালৰ পানীৰ পাইপডাল লিক কৰি আছে। তই কিবা কৰিলি নেকি? মই পানী উলাব নোৱাৰাকৈ পলিথিন এটা মেৰিয়াই থৈ আহিছো। বাহ বাহ, এয়াহে বাপকা বেটা, লগৰ কাম লগে লগে কৰিব লাগে। মাৰক কিমান কওঁ নাই নুশুনে। কিবা এটা যদি বস্তু পৰিল তাৰ ওপৰ দিয়ে অহা যোৱা কৰি থাকিব, তথাপি তুলি নথয়। বাৰু সেইবোৰ বাদ দিয়া, এই পানীৰ পাইপডাল অনাৰ ব্যৱস্থা কৰা দেই। ওপৰলৈ পানী নগ'লে ওপৰৰ মানুহে কিন্তু কমপ্লেইন কৰিব পিছত। তই এটা কাম কৰিবি। কাম কি কাম? এইফালে কোৱা। তই এটা কাম কৰিবি, এই মাৰৰ পৰা যি পইচা লাগে ল'বি, তই মোহনক কৈ পেলাই কামটো কৰিবি। মোৰ অফিচৰ ইম্পৰ্টেণ্ট মিটিং আছে, মই নাথাকিম। দিয়া হ'ব দিয়া। অ' এটা কথা নহয়, মায়ে তোমাক এটা কথা কৈছেনে? যেনে আমাৰ ইয়াত যে থাকে কলিতা পুলিচ, সি কিন্তু অৰিজিনেল পুলিচ। জানো, সি যে ডুপ্লিকেট পুলিচ নহয় মই জানো। যেতিয়া সি পুলিচৰ পাৱাৰ দেখুৱাব, যেতিয়া তোমাক দম দিব, তেতিয়া ক'ব যে মা কচম, এই ঘৰটোত মই বহুত দিন আছো, এই ঘৰটো মোৰ, তেতিয়া এইটো বডি লৈ তুমি তাক কি কৰিবা কোৱা? তেতিয়া তেতিয়াতো ক'ম, আৰু তোৰ লগৰ যে সেইটো কি বেম্বো, এই নহয় জাম্বো, নহয় নহয় ৰেম্বো, অঁ ৰেম্বো, তাক আৰু লগৰ কেইটামান লৈ আহি তাক দম দিবি, সেই দমত সি পলাই পত্তম দিব। নহ'ব নহয়, ই বহুত লাগিব, আজিকালি এইবিলাক কেছত লাখ চুইছেগৈ, তুমি নোৱাৰিবা নহয় দিব। গতিকে গতিকে পৰুৱাৰ পাখি নগজোতেই তাক মোহাৰি খাই থোৱা ভাল। তাকে জানো তুমি কৰিবা। প্ৰথম পৰ্যায়ত ইনডাইৰেক্টলি মই তাক ঘৰেৰে যাবলৈ কৈছো। তেওঁ কি ক'লে? মাৰে তাৰ ডায়েবেটিছ নাই বুলি গম পালে, গতিকে তাক চেনি খুৱাব ধৰিলে। ইমান চেনি খুৱালে যে তাৰ চুগাৰ বাঢ়ি গৈ গৈ সেইবোৰ মৰম হ'লগৈ, আৰু সি বোলে এতিয়া ঘৰৰ মৰম এৰি কলৈকো নাযায়। নাযায় নাযায়। এবাৰ নিমখৰ সোৱাদ পোৱা গৰুৱে যেনেকৈ গোহালি নেৰে, আমাৰ পৰিয়ালৰ মৰম চেনেহ পোৱা এই কলিতাই বোলে ঘৰ নেৰে। আৰু বোলে সি কৈছে যে ইয়াতেই তাৰ হানিমুন হৈছিল, ইয়াতেই তাৰ শ্ৰাদ্ধ কৰি যাব। সেয়া গম পালা? নো প্ৰব্লেম। দ্বিতীয় পৰ্যায় আছে, পৰ্যায় অৱশ্যে বহুতকেইটা আছে, যেনে ধৰ তোৰ এই বান্দৰকে কোৱা বীৰা, সেইবিলাক হৈ যাব, তই চিন্তা কৰিব নালাগে। যা জানো, যি কৰা কিন্তু সোনকালে কৰিবা। ই হঠাতে ঘৰৰ কথা চিন্তা কৰাত লাগিল যে ই বাৰু সঁচাকৈ ডাঙৰ হ'ল নেকি? বাহ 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 বাহ, এই ল'ৰা কাৰ? কি কাৰ? সেইবিলাক একো নহয়, ঘৰৰ সম্পত্তি আত্মসাত কৰিবৰ খোজাৰ কেছ। আচ্ছা কলিতা, এই কেছটো কোনটো ধাৰাত পৰিব? নাই নাই, ইগলাখান কেছত আকৌ ধাৰা চাৰা নাই, যি তি ধাৰা ভৰাই দিব পাৰে। আচ্ছা কেউটা, এই কেছটো আপুনি ক'ত ধৰিলা? ক'ত ধৰিব আৰু, শান্তিপুৰত মোৰ ভাইটিটোৰ ঘৰ। আচ্ছা কলিতা, আপুনিতো অৰিজিনেল পুলিচ। মা কচম, আপোনাৰ কিবা সন্দেহ আছে? জানো নহয় আপোনাৰ পাৱাৰ আছে। কি পাৱাৰৰ কথা কয়ে? মা কচম, কলিতা পুলিচৰ পাৱাৰৰ কথা আপুনি নাজানে, থানাত মোক চবেই ভয় কৰে। চোৰ নকৰা মানুহক আমি চোৰ বুলি ধৰিব পাৰোঁ, আৰু চোৰ কৰা মানুহক আমি এৰি দিব পাৰোঁ, কি বুলি ভাবিছে? সেইকাৰণে আহিছিলো, মোৰ ভাইটিটোৰ ঘৰত আজি চাৰি বছৰমান ডুপ্লিকেট পুলিচ এটাই ভাড়াত আছে। আচ্ছা, এবছৰ মানৰ পৰা ভাড়া নিদিয়া হল, মই গলো দম দিলো, তাৰ নুমেডল লৰাব নোৱাৰিলো, লগে লগে আপোনাৰ নামটো ক'লো, একেলগে বহি মেলি খাওঁ মেলো, তাৰপিছত সি চালি টোপলা লৈ ফুট। বাপৰে বাপ কলিতা, আপোনাৰ কিন্তু পাৱাৰ আছে দেই। অবাক লাগি লাজ লাগে, অচিচাৰো মোক ভয় কৰে। আচ্ছা শুনক, এতিয়া মই যাওঁ, অন ডিউটিত আছো, মই বেছি কথা বতৰা নাপাওঁ। অন ডিউটিত মানে? কেইদিনমান আগতে এই নালা এটাত যে টকা ভাহি আছিল, এতিয়া চোৰাং চোৱাই গম পাইছি যে দুই এদিনৰ ভিতৰত দুই বোলে কাষত থকা নালাটো দিও টকা ভাহি আহিব। অফিচাৰে আৰু বেলেগক বিশ্বাস নকৰেতো, মোকেই বিশ্বাস কৰে, একেদিন মোকেতে
ডিউটি দিছি আচ্ছা মো দেরি হই মো ডিউটি লাগি আউ ডক কিবা প্রবলেম হলে ফোন করব এটা আউ ডক ওকে ওকে আউ হে এ কুলিতে বড় ব্যাকি লুব লগাই থগল নহয় তাতে টকা পয়সার কথা কি করা যায় যাও নে রং অরিজিনাল টকা হলে তো ভালোই হব যদি জালনুত হয় সময়খিনি এনেই বরবাদ হয়ে যাব নাই যাই ভালো বাপকে র চারটু খুলি মুখখন ঢাকলি ন ঘৰটোৰ বাহিৰ ভিতৰ সব ৰং কৰিব লাগিব আৰু আলহী ইমানবোৰ আহিলে থাকিবলৈওতো জেগা লাগিব সেইকাৰণে আমি ভাড়া ঘৰবোৰ খালী কৰিম কথাটো তুমি ঠিকেই ভাবিছা কিন্তু বিয়া জানো ঠিক কৰিলা নাই কৰা কৰিম ছোৱালী জানো ঠিক কৰিলা হ'ব নাই হোৱা এতিয়াও অৰা তুমি কিন্তু তামাম সাহস কৰিছা দেই কি সাহসৰ কথা কৈছে আপুনি পূজা বুলি ক'লে আনন্দত মন মতলীয়া কৰা দুৰ্গা পূজা কেৱল দুৰ্গা পূজা লক্ষী পূজা সৰস্বতী পূজাৰ সমাহাৰ হয় যদিও কিন্তু এই দুৰ্গা পূজা হ'ল হেৰি এটা বৰ ভাল বুদ্ধি পাইছো বুজিছে হৈৰা তোমাৰ কাৰণে যিবোৰ ভাল মোৰ কাৰণে সদায় সেইটো কাল বাৰু কোৱা কি কাল এই কিবা বোলে নে কি ভাল কলিতা পুলিচক আপুনি ডাইৰেক্টলি কৈ দিয়ক ডাইৰেক্টলি ক'ম কিন্তু কি ক'ম ক'ব মুনৰ মোমায়েকৰ ল'ৰাটোৰ বিয়া সেইকাৰণে বহুত আলহী আহিব আমাৰ ঘৰলৈ ঘৰটোৰ বাহিৰ ভিতৰ সব ৰং কৰিব লাগিব আৰু আলহী ইমানবোৰ আহিলে থাকিবলৈওতো জেগা লাগিব সেইকাৰণে আমি ভাড়া ঘৰবোৰ খালী কৰিম কথাটো তুমি ঠিকেই ভাবিছা কিন্তু বিয়া জানো ঠিক কৰিলা নাই কৰা কৰিম ছোৱালী জানো ঠিক কৰিলা হ'ব নাই হোৱা এতিয়াও অৰা তুমি কিন্তু তামাম সাহস কৰিছা দেই কি সাহসৰ কথা কৈছে আপুনি পুলিচৰ আগত মিছা কথা কোৱাৰ সাহস হেৰি চাওক মই আপোনাক মিছা কথা ক'বলৈ কেতিয়া ক'লো কওকচোন চাওক এদিন নহয় এদিন মুনৰটো বিয়া পাতিবই লাগিব হয়নে সেইখন বিয়ালৈ এই আমেৰিকাৰ পৰা আমাৰ মাহীৰ ছোৱালীজনী আহিব ক'ত থাকিব ওপৰতে থাকিব লাগিব হয়নে লণ্ডনৰ পৰা ভতিজা যি যোৱাই আহিব সিহঁত ক'ত থাকিব ওপৰৰ ৰুমতে থাকিব লাগিব গতিকে কলিতাই যদি ঘৰ খালী নকৰে কেনেকৈ হ'ব আপুনি মোক কওক এতিয়া যাওক শুই থাককগে ৰাতিপুৱা শুই উঠি কলিতাক কথাটো ক'ব ডাইৰেক্টলি ক'ব লাগিব অঁ ডাইৰেক্টলি ক'ব লাগিব ইনডাইৰেক্টলি ক'লে নহ'ব আকাৰ ইংগিতে অ কমলা কমলা কি হ'ল আইডিয়া আই হ্যাভ এ ব্রিলিয়ান্ট আইডিয়া কথাখিনি তুমিয়ে কোৱা নহলে হয় মানে কি আৰু তুমি ক'লে সুন্দৰকৈ বুজাই পৰাই ক'ব পাৰিবা ঘৰখনত মতা মানুহ কোন চিন্তা কৰিব লাগিব কামে কাজেতো ময়ে কথা বাৰ্তাহে তুমি ঠিক আছে অ'কে ফেট তুলিব নালাগে তুমি যেতিয়া কৈছা মই কথাটো ক'ম কি ক'ম অঁ ক'ব মই পাকঘৰখন সামৰি আহোঁ শুৱক অ'কে ৰুমলৈ যাওক তুমি শুব নাহা সোনকালে আহিবা হা মানুহটো মানে কৈছো নহয় গুড মৰ্ণিং মিছেছ বৰা নহয় মিষ্টাৰ বৰাহে অৰে আপুনি কিচেনৰ ড্ৰেছটো ৰাতি নুখুলিলে খুলিলো কিন্তু আকৌ পিন্ধিলো সেই অভ্যাস কৰিছো অভ্যাস অৱশ্যে অভ্যাসটো ঘৰতে কৰিব লাগিছিল পাহৰিলো সেইকাৰণে এপ্ৰনটো গাতে লাগি আহিল হেৰি কাকতি এইবোৰ কথা কিন্তু আপুনি কাৰো আগত নক'ব দেই চি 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 বৰাদেউ আপুনি আমাৰ পুৰুষ জাতিৰ নাক কাণ কাটিলেহে অৰে একচুৱেলি আপুনি কি কৰিব লাগিছিল জানে এই মিষ্টাৰ বৰাৰ ড্ৰেছ নিপিন্ধি আপুনি মিছেছ বৰাৰ ড্ৰেছ পিন্ধি নামটোও সলনি কৰি ল'ব এ আপুনি অলপ বেছিকৈ ক'লে নেকি মোক পৰিস্থিতিয়ে বাধ্য কৰাইছে কাৰণেহে এইবিলাক কৰিবলগীয়া হৈছে হয় নেকি কি পৰিস্থিতিত পৰিছে কওকচোন সৰ্বজন আমাৰ অৱচন ভাড়া ঘৰৰ কিছু কথা শুনা বিৱৰণ ভাড়া ঘৰ
কৰ পাৱাৰ্ড বাই শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন কো পাৱাৰ্ড বাই আনমোল বাটাৰ বেক অতিৰিক্ত মাখনেৰে ভৰপূৰ আগবঢ়ালে সুপাৰ ভেজমল 33 কেছ কালা সুৰক্ষিত কালে মেৰে বাল ভেজমল নে কিয়া কামাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল আহে আহে কিশোৰৰ দম বিবেল চো কিচমিচ মেলেটেলো অটল অটো গুড নাইট ফাস্ট গার্ড কড়াই সে ধ্যান হটানে ওয়ালে মচ্ছরো কো করে ফটক সে ফুর নেরোলেক সুরক্ষা চকি অর নথিং ওয়াইলস্টোন কোড টিভিএস এক্সএল 100 আইডিয়া 4G প্রেস্টিজ প্রেসার কুকার এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ বিগ বাজার মুঠত ফাইন্যান্স টিভিএস আপাচি আরটিআর এভরিডে মশলা ফিউশন সানফ্রেশ ডেয়ারি হোয়াইটনার সাইকেল পিওর আগরবাতি আর নিহার জেসমিন।